বাবু পুরা ভিজি গল, এতে কি বলে আংটু ওইটা কি বলে দেখি ও বাবু। যোৱাকালি গৈছিল মোৰ বাৰ্থডে, আৰু বাৰ্থডে কেক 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 কাটো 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 কি হৈছে হৈ যাব, ঠিক আছে দিয়ক। যা খালি মোৰ বাৰ্থডে আছিলে, আৰু বাৰ্থডেৰ কেক বাবুৰ বোলে কৈছে খাব মই। আৰু আজি আমি গৈ আছো এতিয়া কি, আমি গৈ আছো আজি এতিয়া ক'ত গৈ আছো, পিকনিক গৈ আছো। আৰু ইয়াতে আছে কেক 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 আৰু গাখীৰ। আৰু ৰাতিপুৱাই বাবুৱে উঠি মোক কৈছে মা কেকটো মই টেষ্ট কৰি চাইছো, এখেতে ওলাইছে গা পা ধুইছে যেনিবা, চুলি তুলি ঠিক ঠাক কৰা নাই। আৰু বাবু আৰু নাখায়, ঠিক আছে দিছো গাখীৰ কেক খাই লোৱা। আজি বহুত ঠাণ্ডা আছে, এটা পিন্ধিলে আৰু আৰু এটা পিন্ধক, দুপৰীয়া হয় গৰম ৰ'দ দিলে তেতিয়া কথাটো বেলেগ বাৰু। পেহেনলে পেটা পেহেনলে ক্ৰিকেটৰ বেট লৈছে আৰু ইফালে লৈছে ফুটবল, বা কিয় গেম হোগা, ইফালে ফুটবল ইফালে ক্ৰিকেটৰ বেট, বঢ়িয়া। পিকনিকত যাব ৰেডি, ৰেডি নে ফাইনেলি আহি পালোঁ পিকনিক স্পটটো আমাৰ, আৰু অকণমান সোমাই যাওঁ ভিতৰলৈ, তাৰপিছত গাড়ী ৰখাম, আৰু গাড়ী ৰখাই উঠি ভালকৈ আপোনালোকক দেখুৱাই আছোঁ। আৰু লগতে সকলোকে পুনৰবাৰ স্বাগতম জনালোঁ কাবেৰী ব্লগৰ অন্য এটি ভিডিঅ'লৈ। আৰু বহুদিন ভিডিঅ' বনোৱা নাছিলোঁ, আৰু বহুদিনৰ মূৰত আজি ভিডিঅ' বনালোঁ। আৰু আহিছোঁ আজি আমি সকলোৱে পিকনিকলৈ, সকলোৱে মানে আমি দুটা পৰিয়াল মিলি পেলাই, আৰু আহিছোঁ ইয়াতে নলবাৰীৰ ওচৰৰে বিৰিণা বুলি ৰিজৰ্ট এখন, কৃষি পাম লগতে ৰিজৰ্ট এখন কৰিছে নতুনকৈ, বেছিদিন হোৱা নাই, সেইকাৰণে ভাবিলোঁ এইবাৰ এই বছৰৰ ফাৰ্ষ্ট পিকনিক আমি ইয়াতে আহিলোঁ, আৰু গোটেই পৰিৱেশটো আপোনালোকক দেখুৱাই আছোঁ। লগতে আৰু আছে আমাৰ লগত কোন কোন আছে দেখাই আছোঁ, হেল্ল' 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 ৰুক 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 এই ইহঁতে হেৰিজনী কানমানি আৰু এইখিনি পুৰা পাগল দিয়া নৈৰ পাৰতে। আৰু যিহেতু নতুন একেবাৰে হয়, আজি মানুহো নাই, আৰু যিহেতু আজি হৈছে কি ডে, আজি হৈছে 27 ডিচেম্বৰ, একে বাঁহৰ সৰু সৰু ঘৰতে বনোৱা আছে, আৰু তাতে আমি জেগা এটা দখল কৰি ল'লোঁ। আজি সেনেকুৱা ভিৰো নাই ইয়াতে, যিহেতু আজি খোলা ডে হয়, আজি মঙলবাৰ হয়, আৰু যদি চানডে চানডে থাকিলে বেছি ভিৰ থাকিলে সিমান মানে কি ভিৰ নাই নে নাই, আমি দুটা দুটা ফেমিলিয়ে ইয়াতে আজি বৰ্তমানলৈ। পিছত যদি দেৰিকৈ আহে ক'ব নোৱাৰো গাড়ীৰ পৰা এটা দুটাকে চামান নমোৱা যাব। আৰু ইয়াতে আছে ইয়াতে আছে ইয়াতে আছে আণ্ডা কণী আছে, বইল হৈ আছে, ডাইৰেক্ট গৈ পেলাই খাব পাৰিম ন মাইনা। আৰু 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 বাকী বস্তুবোৰ, বাকী বস্তু আমাৰ দুটা পৰিয়ালে যিহেতু বস্তু বেছি নাই আৰু ৰান্ধনি নাই, ৰান্ধনি আমি দুইজনী ৰান্ধিম মানে, আৰু ইটো পৰিয়াল যিহেতু আহিছে আৰু তেওঁ আৰু মই লগ হৈ পেলাই বনাম ইয়াতে। আৰু ইয়াতে তালুকদাৰে পুৰা একেবাৰে এৰেঞ্জ কৰি চৌকাটো ভিতৰতো কৰিব পৰা যাব, এইফালে গৌৰী আৰু গৌৰীয়ে আৰু মই লগ হৈ মই যোগাৰি থাকিম বাৰু, গৌৰীয়ে ৰান্ধিব আৰু পুৰা গোটেইখিনি। ইয়াতে আমাৰ ভাত্ত ডাঙৰীয়াই চৌকাটো বনোৱাৰ কাৰণে বা
ইয়াতে হব এতিয়া আমাৰ চৌকা পিকনিকৰ। তোমার বুকে চুকে বালি দেখুন ইয়াতে পুরা এতে রেডি হয়ে গেল আমার বনার কারণে, আর চৌকা টৌকাও হয়ে গেল। আর বস্তু কি কি আছে আমার যোগাড় খিনি দেখাই আছো। ইয়াতে আছে দুটা কেরাহি, আর আছে কিবা কিবি বস্তু দেখাই আছো। বস্তু খিনি কি প্রথমতে আছে কণী, বইল হয়ে আছে কণী, তারপিছতে ধুব লাগিব, ধোৱাটো দি আছো ৰবা ইয়াতে। অঁ বাল্টিটোতে ধুব পৰা যাব ন সময়। এতিয়া ইয়াতে ল'লোঁ চব্জি, আৰু চব্জি লৈ আমি কি কৰিম, নদীত নদীৰ পানীত ধুম। আৰে এনেও পিকনিক চিকনিকত বেছি চাফা চাফা পানী বা চাফাৰে ধুলে সিমান এটা সোৱাদ নহয়। পানী চৰ্দি লাগি আছে। নদীত গৈ পেলাই অকণমান ধুবৰ কাৰণে গৈছিলোঁ যদিও নোৱাৰি, এনেকৈ নদীৰ পানীৰে ধুব আছে আৰু ভাল পানী, সেই পানীৰে ধুম। আৰু সেইফালে বেলেগ বেলেগ দুই এটা পিকনিকৰ টিও আহিছে, আৰু এইফালে আমাৰ প্ৰিয়াই বনাব ৰিলচ। তুমি বনাবানে, তুমি ৰিলচ বনাবা, বনোৱা বাৰ লগত। আৰু প্ৰিয়াই ৰেডি কৰি আছে ব্ৰেড জেম, আমাৰ চামুচ নাই, চামুচ পাত বৰ বঢ়িয়া আছে, যোগাৰো বাৰ দে আমাৰ পাছ। হয় নেকি, আমাৰ বাবুৱে ড্ৰেছ চেঞ্জ কৰি ল'লে, হাত ধোৱা গৈ যোৱা। এতিয়া আমি ষ্টাৰ্ট কৰিম আমাৰ পিকনিকৰ ব্ৰেকফাষ্ট, আৰু ব্ৰেকফাষ্টত আছে ব্ৰেড জেম, বইল এগ, এফালে গৌৰীয়ে চাহ বনাই আছে, লালচাহ লালচাহ ন লালচাহ হৈ আছে, আৰু এইফালে মই কাটি আছো চব্জি। আৰু এইটো লালচাহ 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 ধোঁৱা ওলাই আছে। আমাৰ দাইল বইল হৈ আছে আৰু চিকেন ফ্ৰাই হৈ আছে, কিন্তু জুইখিনি বৰ দিগদাৰ দি আছে, ধোঁৱা বেছি হৈ আছে, সেইকাৰণে বেলেগ বেলেগ লৈ যায়। হয় নেকি, কি লৈ যায় খেলিছিল ন, মোৰ এটা তাতে আছিল সেইটো ল'ব আহিছিল। হয় নেকি, তুমি একদম কি কৰি দিলা, বঢ়িয়া চকলেট খেলিব লাগিব, চকলেট আছে ক'ত আছে চকলেটটো এইটো পেলাব লাগিব ন, চাইডত থৈ দিয়া।
খানা বনি আছে, গৰিয়ে বনাই আছে, আৰু মই আৰু টুকলি আমি অকণমান ফুৰো ন, আৰু এই চান্সতে অকণমান ফুৰি লওঁ। মায়ে বনাই থাকক, তোমাৰ মায়ে, এই মাকে বনাই আছে খানা, আৰু আমি এতিয়া অকণমান ওলাই আহিছোঁ। এই ৰিজৰ্টখন একেবাৰে নতুন হয় আৰু বেছিদিন হোৱাই নাই অপেনিং হোৱা, আৰু সেই গতিকে মানে ইয়াৰে সিমান এটা বেছি হোৱা নাই। চব কলৰ চাৰিওপিনে ইয়াতে পুৰা কলৰ হেৰি, কলগছ লাইন হৈ আছে, লগতে কলগছ, আৰু এৰিয়াটো বৃহৎ এৰিয়া, আৰু ইয়াতে বাচ্চাই খেলিব পৰা বিভিন্ন ধৰণৰ কিবা কিবি আছে, বেছি নাই মানে জুলনা এনেকুৱা হেৰি পুৰা মানে একদিন পৰা আছে। এতিয়া আমাৰ বাবু আৰু এইফালে উঠি লোৱা, চাওঁ এতিয়া চাওঁ চাওঁ, তুমিও বহি লোৱা, বেলেঞ্চটো মিলাই লোৱা, অ' এইডাল নাই দেখোন ইয়াতে, আহা মই আছোঁ নহয় ইয়াতে, ভয় কৰিব নালাগে, আহা, ন ন ন ন দৰমাত, আহা মই আছোঁ, আহা, একো নহয়, আহিলোঁ এই শাকখনেৰে, কিন্তু খৰিত চেণ্ডেল চেণ্ডেল নাই, দুখ পায় বাঁহত। আৰু পুৰা এইফালে চব পুৰা বালি চৰ বালি চৰ বালি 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 চাৰিওপিনে, ময়ো গৈ আছোঁ, ময়ো গৈ আছোঁ, বহুত দমৰ ধৰি আছো, তোমাৰ এনেই খা হৈ আছে, কিয় নোযোৱা, যোৱা তাতে মা পাপা আছে, যোৱা তাতে যোৱা, দ নাই সেইফালৰ পৰা গৈ আছে, এইফালে বোলে দ আছে, দ আছে, তো বাপৰে বাপৰে, মোক কিয় দিছা, মোক কিয় দিয়া, মোক নিদিবা, কাপোৰ ভিজি যাব, অ ঠাণ্ডা আছে দে, পানী ঠাণ্ডা আছে, ঠাণ্ডা আছে, মাটি বোকা নলয়, বোকা নলয়, বোকা নলয়, আৰু বোলে বুঢ়ী বুঢ়ীয়ে অলপ গালি খালে, আধা পাগলটো দাদাক দূৰৰ পিনে যাব মানা কৰাই পুৰা খং উঠি গ'ল, আৰু প্ৰিয়া একদম ঠেহ পাতি আছে, অলপ সময়ৰ পিছত ঠিক হৈ যাব, ন' প্ৰব্লেম, আৰু চলে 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 চলে, আহা বাবু পুৰা ভিজি গ'ল, এতিয়া কি বোলে আংটো হৈ থাকিব লাগিব নেকি অ' বাবু, বাবু বালি মাৰি দিয়া, বালি কিয় মাৰা, পানী মাৰা, পানী মাৰা, পানীৰে খেলা, আপুনি আহক, দূৰৰ পৰা থাকিলে নহ'ব, দূৰৰ পৰা থাকিলে নহ'ব, আহক আহক আহক, আহিয়ে আহিয়ে আহিয়ে, তেখেত হৈছে উৎসাহ দিয়া মানুহ, ফিল্ডত নাহে কেতিয়াও, বাকীবোৰক উৎসাহ দি থাকে, নাহে, আৰু মই প্ৰেক্টিকেলি মই নামি যাওঁ, এনেকে পানীয়ে চানিয়ে এনেকে নামি যাওঁ, আউচ, এনেকে নামাৰিবা অ বাবু, এনেকে পানী নামাৰিবা, পুৰা ভিজি গ'ল, আৰু ৰ'দটো নাই আজি, ৰ'দটো একদম কম, আৰু তাতে পানীত খেলাৰ পিছত গোটেই গোটেই গোটেইকেইটা ভিজি আছোঁ চাৰিওপিনৰ পৰা, অকণমান গাটো শুকোৱাৰ কাৰণে ইয়াতে বহি লৈছোঁ, বাবুতো অৱস্থা নাই, চব ভিজি চব চব, মই পুৰা আৰু ৰ'দ নাই, সূৰ্য দেৱতা নাই, ডাঙৰ ডাঙৰ
যদি বৰ কষ্টকে চালাডখিনি তৈয়াৰ কৰিছে আৰু কি টেষ্ট কৰি আছে মাংস মাংস জোল কি মোবাইল চাইছে ভাত খাবা মোবাইল চাই মোবাইল তো কতমান মোবাইল নাচাই আরে এতে বহি গেল এটা বাচ্চা পার্টি দাইল নাখায় তাৰমানে দাইল আছে খানা নিজে হানি খাব লাগে আজি নিজে নিজে হানি খাব লাগিব এই খা তুমি নিজে হানি খা আৰু খোৱা লোৱা হৈ গ'ল আৰু ইয়াতে বাচন বৰ্তন বাচন খোলা নেকি বাচন খোলা আৰু গৌৰে বাচন ধুই আছে আৰু বাপ আৰু মাটি নালাৰে বাবু ৰৈ গ'ল ইয়াতে আৰু তাতে আমাৰ খোৱা লোৱা হৈ গ'ল আৰু খোৱা লোৱা হোৱাৰ পিছত ইয়াতে বিৰিণা ৰিজৰ্টৰ এইখিনি জেগা এনেকুৱা বাগিচা টাইপৰ আছে আৰু সৰু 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 এনেকুৱা ধৰণৰ আছে আৰু এতিয়া অকণমান তাৰে মাজত অকণমান ফুৰি লওঁ আৰু লগতে আপোনালোককো দেখুৱাওঁ খুব ধুনীয়াকৈ গছৰ পুলি চুলি ফুল চুল এইবোৰ হৈ আছে ভাল লগা পৰিৱেশ এটা ধুনীয়া পৰিৱেশ এটা হেল্ল' কেনেকুৱা লাগিলে আৰু আমাৰ প্ৰিয়া ইয়াৰ পৰা নাজাৰা এটা দেখা পালে কি কয় ৰঙালাও এটা দেখা পালে ৰঙালাও অলৰেডি খেতি হৈ গ'ল আৰু ৰঙালাও বোলে কাটিলেও খুব ধুনীয়া পৰিৱেশ চাই বহুত ভাল লাগিছে আজি যাব লাগে ন ন ন ন বোলা বোলা আমি যাওঁ হা বাই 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 আৰু সৈতে আহিবা আৰু এইখিনি যে এতিয়া ওলালোঁ তাৰ পৰা বিৰিণা ৰিজৰ্টৰ পৰা ওলালোঁ ধুনীয়াকৈ পিকনিক চিকনিক খালোঁ বহুত এনজয় কৰিলোঁ ৰিলচ চিলচ বনালোঁ ধেৰ কিবা কিবি ভাল লাগিলে আৰু আজিৰ ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিছোঁ যদি আজিৰ ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়াহ'লে সদায় নিশ্চয় কম লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব আৰু যদি চেনেলটো প্ৰথমবাৰৰ কাৰণে আহিছে তাতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বাই বাই